মোৰ নাম নবজিতা শৰ্মা হয় আৰু মই ইয়াতে বিজয়া টাউনশ্বিপত থাকোঁ আৰু মই বিৰদাও ছাৰৰ আণ্ডাৰত শিকোঁ আৰু গুৱাহাটীতো যাই শিকি আছিলোঁ ট্ৰেইনিং কৰিছিলোঁ কেইদিনমান মই এইটো কোচবিহাৰত খেলিছিলোঁ আমাৰ নেশ্যনেলছ হৈছিল ইণ্টাৰ স্কুল আৰু ছিনিয়ৰছৰ কাৰণে কোচবিহাৰত হৈছিল মই দুটা পাইছোঁ এটা কুমিটেড পাইছোঁ চিলভাৰ আৰু মোৰ কাটাত এটা গ'ল্ড পাইছোঁ মোৰ টিচাৰৰ নাম বিৰদাও ব্ৰহ্ম হয় মই এটাত সৰুৰ পৰাই শিকি আছোঁ শিকি ভালেই লাগিছে এটা ভাল এক্সপেৰিয়েঞ্চ আছিল আৰু বহুত ডাঙৰ গেম আছিল এইটো তাতে জিতি ভাল লাগিছে ফিউচাৰ প্লেনিং আৰু এনেকৈ খেলি থাকোঁ আৰু বেছি ডাঙৰ ভাল ভাল গেমবোৰত জিকোঁ সেইটোৱে মোৰ প্লেন হয় আৰু আৰু এই চাউথ এছিয়ান গেমছ আহি আছে তাত খেলিম মই ভাবিছোঁ মোৰ ছাপৰ্ট মোৰ ফেমিলি মোৰ টিচাৰ মোৰ ফ্ৰেণ্ডছ চবে হয় আৰু মই চবকে থেংক ইউ কৈছোঁ মোক ছাপৰ্ট কৰিবৰ কাৰণে মোৰ ফেমিলি মোৰ মা আছে মোৰ দেউতাও আছে আৰু মোৰ ছাৰ মোৰ ছিনিয়ৰছবোৰ আছে আৰু মোৰ ফ্ৰেণ্ডছবোৰ আছে মোৰ বাবা বিজয়াৰত আই এছ এলত কাম কৰে ইঞ্জিনিয়াৰিং কৰে মই মোৰ পাপাক থেংক ইউ ক'ব বিচাৰিছোঁ বিকজ মোক ইমান হেল্প কৰিছে মোক মটিভেট কৰিছে য'তে যাওঁ সদায় মোক ছাপৰ্ট কৰিছে সেইকাৰণে মই মোৰ পাপাক বহুত থেংক ইউ ক'ব খুজিছোঁ আৰু মোৰ কাৰণে যে ইমান কষ্ট কৰিছে সেইটো কাৰণে থেংক ইউ পাপা ভালেই লাগিছে তাই জিকিছে তাই নিজৰে ইণ্টাৰেষ্ট আৰু চাৰিও আগবঢ়াই নি আছে তাইক শিকাই আছে তাৰপাছত আৰু চবকে এনেকৈ বাচ্ছাবিলাকক আগবঢ়াই আনক মাক দেউতাকে তাই নিজৰ ইণ্টাৰেষ্টত আহিছে আগতে ইয়াতে তাৰপাছত আমি এডমিশ্যন কৰাই দিলোঁ তাই নিজে ইয়াতে ছাৰে শিকাই থাকে যে চাই থাকে স্পৰ্টছত ইণ্টাৰেষ্ট আছে তাইতো স্কুলৰ চব গেমবিলাক খেলে ভলীবলো খেলে বেডমিণ্টন স্কুলৰ যিবিলাক গেম আছে সিহঁতৰ স্কুলত পাৰ্টিচিপেট কৰে আহি থকা টাইমত তাইতো কাৰাটেটো ভালকৈ শিকিব খোজে আগবাঢ়ি যাব খোজে কাৰাটে আৰু স্কুলৰো গেমবিলাকত পাৰ্টিচিপেট কৰে তাই আচলতে নিজৰে ইণ্টাৰেষ্ট আমি তাইক মানে সহযোগ কৰোঁ আৰু আগবঢ়াই নিওঁ ছাৰৰ ওচৰতো লৈ আনো তাই নিজৰ ইণ্টাৰেষ্টত তাই জিকিছে বহুত প্ৰেক্টিচ কৰে ঘৰত ভালকৈ শিকে বাকী বাচ্ছাবিলাকত এনেকৈ যিবিলাক আছে তাইৰ লগত শিকি তেওঁলোকে তেনেকৈ প্ৰেক্টিচ কৰি থাকক হ্যাঁ ওলাই আহক সবে সারেতো ইয়াতে সদায় আহি পেলাই ক্লাস করাই আছে ট্রেনিং করাই আছে সবে ওলাই আহক আহি পেলাই সারর ওসরত শিকাও নিজর আর কারাতেতো মানে সেলফ ডিফেন্স হয় তো নিজর প্রোটেকশন তো নিজে করিব পারে সোয়ালিবিলাকে গতিকে আমি আসলতে তেনেকেই দিছিলু যে তাই সেলফ ডিফেন্স শিখক নিজর এক্সারসাইজটো হৈ থাকক তারপর এতিয়া আর আগবাঢ়ি যোৱাৰ কারণে সারে গেমবিলাকতো পার্টিসিপেট করায় বেনিফিট তো বহুত আছে এতিয়া ধরক সেলফ ডিফেন্স মানে কি তাই নিজে নিজের বাহিরত ওলাই গৈ নিজের ডিফেন্স করে পেলায় নিজের যিকোনো কিবা অসুবিধা পালে তাই রক্ষা করব পারে সেইটো ভাবিয়ে আমি দিছিলোঁ যে ছোৱালী মানুহ বাহিরত ওলাই গৈ নিজের রক্ষা নিজে করক বুলি তারপর শরীরটো ঠিকে থাকে আৰু নিজে মানে ষ্ট্ৰং হৈ যায় তো শাৰীৰিক মানসিকভাৱে পঢ়িবও আগবাঢ়ি তাই মানে অসুবিধা পোৱা নাই পঢ়িবৰ কাৰণেও আগ্ৰহী হৈ যায়